মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই ক্লাছ টুৱেলভৰ এৰাবিক লেচন নাম্বাৰ ওৱান, কুৱেশ্যন নাম্বাৰ ছিক্স, ছয় নম্বৰ কুৱেশ্যন, উক্তুবিল ৱাহিদা লিল জামা ৱাল জামা লিল ৱাহিদ, বহুবচনৰ এক বচন আৰু এক বচনৰ বহুবচন লিখা। এই কোশ্চনত কোৱা হৈছে যে এক বচনৰ বহুবচন আৰু বহুবচনৰ এক বচন লিখা, আৰু তলত কিছুমান শব্দ দিয়া আছে, ৱৰ্ড দিয়া আছে। এই ৱৰ্ডবিলাকৰ যদি এক বচন হয় তাৰ বহুবচন, আৰু যদি বহুবচন হয় তাৰ এক বচন লিখিব লাগে। এতিয়া তোমালোকে যেতিয়া এই কোশ্চনৰ এনচাৰটো দিবা, এনচাৰ দিয়াৰ আগতে তোমালোকে লিখি ল'বা, এনেকৈ লিখি ল'বা, answer to the question নং ছিক্স, ছয় নম্বৰ। এনেকৈ answer to the question নং ছিক্স লিখি তোমালোকে ভালদৰে ইয়াত কলম বনাবা। ইয়াত প্ৰয়োজন অনুসৰি যিকেইটা কলম বনাব লাগে এনেকুৱা কলম বনাবা তোমালোকে, আৰু ইয়াত লিখিবা ৱাহিদ আৰু জামা। ইয়াত লিখিবা আল ৱাহিদ মানে এক বচন, আৰু আল জামা মানে বহুবচন। এনেকৈ খাতাত তোমালোকে ভালদৰে এটা কলম বনাই ল'বা, আৰু কলমৰ ভিতৰত তোমালোকে যিটো এক বচন ৱৰ্ড হয় এই ৱাহিদৰ তলত লিখিবা, আৰু যি ৱৰ্ডটো জমা হয় বহুবচন হয় প্লুৰাল হয় সেইটো এই জমাৰ তলত লিখি এক বচনটো উলিয়াবা। এতিয়া তোমালোকে চোৱা, প্ৰথম ৱৰ্ডটো হৈছে আৰ্জুন, আৰু আৰ্জুন এক বচন হয়, আৰ্জুন এক বচন, আৰু ইয়াৰ বহু বচন হৈছে আৰাজিন, আৰা জিন। আৰ্জুন মানে মাটি, আৰ্জুন মানে পৃথিৱী বুজায় মাটি। ইয়াৰ পিছত দুই নম্বৰ শব্দটো হৈছে আছিয়াউন, এই আছিয়াউন শব্দটো হৈছে প্লুৰাল, আছিয়াউন বহুবচন। আৰু ইয়াৰ ছিংগুলাৰ এক বচন হৈছে শ্বাইউন, ছিংগুলাৰ হৈছে শ্বাইউন। এই শ্বাইউন মানে বস্তু, শ্বাইউন মানে বস্তু সামগ্ৰী। ইয়াৰ পিছত লাইলুন, লাইলুন হৈছে এক বচন, লাইলুন মানে ৰাতি, লাইলুন মানে ৰাতি। আৰু ইয়াৰ বহু বচন হৈছে লায়ালি, লায়ালি। ইয়াৰ পিছত আনহাৰুন, নেহৰুন মানে নদী, ইয়াৰ বহু বচন হৈছে আনহাৰুন, আনহাৰুন। আৰু ইয়াৰ ছিংগুলাৰ হৈছে নেহৰুন মানে নদী, নেহৰুন মানে নদী। ইয়াৰ পিছত আছে আয়াতুন, আয়াতুন এইটো বহু বচন হয়, আয়াতুন, আয়াতুন বহু বচন। আয়াত মানে নিদৰ্শন, আৰু ইয়াৰ ছিংগুলাৰ হৈছে আয়াতুন, ছিংগুলাৰ হৈছে আয়াতুন, আয়াতুন মানে নিদৰ্শন। ইয়াৰ পিছত নাৰুন মানে জুই, নাৰুন ছিংগুলাৰ এক বচন, নাৰুন। আৰু ইয়াৰ বহু বচন হৈছে নিৰানুন, বহু বচন হৈছে নিৰানুন, আৰু নিৰানুন মানে জুই, নাৰুন বহু বচন, নিৰানুন জুই। আৰু এইটো হৈছে ছাবিলুন, ছাবিলুন মানে ৰাস্তা, ছাবিলুন মানে ৰাস্তা, ছাবিলুন
আৰু ইয়াৰ বহু বচন হৈছে সুবুলুন। ইয়াৰ বহু বচন কি? সুবুলুন, ইয়াৰ বহু বচন সুবুলুন, ৰাস্তা। ইয়াৰ পিছত ৰব্বুন মানে প্ৰভু, ৰব্বুন মানে প্ৰভু, ৰব্বুন ছিংগুলাৰ। আৰু ইয়াৰ বহু বচন হৈছে আৰবাবুন, আৰবাবুন, ৰব্বুন মানে প্ৰভু, ইয়াৰ বহু বচন হৈছে আৰবাবুন। ইয়াৰ পিছত আমি আৰু এটা কলম বনাইছোঁ, ইয়াত আৰু এটা কলম বনাইছোঁ, সুন্দৰকৈ আৰু এটা কলম ইয়াত বনাই লৈছোঁ আমি। আৰু ইয়াত আমি লিখি লৈছোঁ আল ৱাহিদ এক বচন, আল জামআ বহু বচন লিখি লৈছোঁ। এতিয়া কিমানলৈকে আহিছোঁ? ৰব্বনলৈকে আহিছোঁ। এতিয়া আমচাল, এই আমচালুন হৈছে জামা, আমচালুন জামা, আৰু আমচালুন মানে উদাহৰণ। ইয়াৰ এক বচন হৈছে মিছালুন, এক বচন হৈছে মিছালুন। ৱালাদুন মানে ল'ৰা, এইটো ছিংগুলাৰ হয়, ৱালাদুন। আৰু ইয়াৰ বহু বচন হৈছে আউলাদুন, ইয়াৰ বহু বচন হৈছে আউলাদুন, ল'ৰা, পুতেক, আউলাদুন, ল'ৰা, পুতেক। ইয়াৰ পিছত হৈছে ফাৱাহিছ, ফাৱাহিছ হৈছে জামা, ফাৱাহিছ মানে বেয়া কাম, অশ্লীল কাম। আৰু ইয়াৰ ছিংগুলাৰ এক বচন হৈছে ফাহিছাতুন, ফাহিছাতুন, বেয়া কাম। ইয়াৰ পিছত হাক্কুন, হাক্কুন ছিংগুলাৰ, হাক্কুন হৈছে ছিংগুলাৰ। ইয়াৰ বহু বচন হৈছে হুকুকুন, বহু বচন কি? হুকুকুন মানে অধিকাৰ, হুকুকুন মানে কি? অধিকাৰ। ইয়াৰ পিছত সুলতানুন, সুলতানুন মানে সম্ৰাট, সুলতানুন মানে সম্ৰাট বা ৰজা। ইয়াৰ বহু বচন হৈছে চালাতিন, চালা তিনুন, ইয়াৰ বহু বচন কি? চালাতিনুন। ইয়াৰ পিছত মালুন, মালুন মানে সম্পদ, ইয়াৰ বহু বচন হৈছে আমৱালুন, বহু বচন আমৱালুন, য়াতামা, এইটো বহু বচন য়াতামা, য়াতামা মানে মাউৰা, য়াতীমৰ বহু বচন। য়াতীমৰ বহু বচন হৈছে য়াতামা, আৰু য়াতীম মানে মাউৰা। আহদুন মানে প্ৰতিশ্ৰুতি, আহদুন, আহদুন মানে আহদুন, আহদুন মানে প্ৰতিশ্ৰুতি। ইয়াৰ বহু বচন হৈছে উহুদ, ইয়াৰ বহু বচন, ইয়াৰ বহু বচন হৈছে উহুদুন। ইয়াৰ পিছত আৰু এটা কলম বনাই লৈছো, ইয়াত আৰু এটা কলম বনাইছো, আৰু এটা কলম বনাইছো ইয়াত, ইয়াত আমি লিখি লৈছো আল ৱাহিদ মানে এক বচন, আল জামআ বহু বচন, আল জামআ বহু বচন, আবনাউন, আবনাউন, আৰু ইয়াৰ ছিংগুলাৰ হৈছে ইবনুন, ছিংগুলাৰ এক বচন হৈছে ইবনুন মানে পুতেক, ল'ৰা। ইয়াৰ বহু বচন হৈছে আবনাউন, উম্মাহাতুন, এইটো বহু বচন হয়, উম্মাহাতুন মানে মা, আই। ইয়াৰ ছিংগুলাৰ হৈছে
উমন, সিঙ্গুলার হয়েছে উমন। আর ইয়ার পিছত আমন, আমন সিঙ্গুলার, আমন মানে বছর, আমন মানে বছর। ইয়ার বহু বচন হয়েছে আওয়াম, বহু বচন হয়েছে আওয়ামন। ইয়ার পিছত উলুমুন, এইটো বহু বচন, উলুমুন বহু বচন। ইয়ার সিঙ্গুলার হয়েছে ইলমুন, সিঙ্গুলার ইলমুন, ইলমুন মানে জ্ঞান, ইলমুন মানে জ্ঞান। মৰমৰ ছাত্ৰ ছাত্ৰী সকল, নিশ্চয় তোমালোকে এই ভিডিঅ'ৰ জৰিয়তে এক বচনৰ বহুবচন আৰু বহুবচনৰ এক বচন কেনেকৈ লিখিব লাগে, পৰীক্ষাত আহিলে তোমালোকে কেনেকৈ লিখিবা, বহুতে লিখিব নাজানে, লিখাৰ এটা ধৰণ, এটা ছিষ্টেম থাকিব লাগিব। তোমালোকে প্ৰথমে এনেকৈ কলম বনাই ল'বা, ৱাহিদ এক বচন, জমা বহুবচন। এতিয়া তোমালোকে লিখাৰ সময় কি কৰিবা, যদি শব্দটো এক বচন হয় তেন্তে এক বচনৰ তলত লিখিবা, আৰু এই এক বচনৰ বহু বচনটো পিছত লিখিবা, আৰু যদি শব্দটো বহু বচন হয় তেন্তে বহু বচনৰ কোঠালিত লিখি এক বচনটো লিখিবা। এনেকৈ তোমালোকে চিৰিয়েলি ভালদৰে সজাবা, এনেকৈ কলাম বনাবা, আৰু ছাইডত লিখিবা এনচাৰ টু দ্য কুৱেশ্যন নং ছিক্স। যদি ছয় নম্বৰ কুৱেশ্যন হয় ছিক্স লিখিবা, যদি পাঁচ নম্বৰ কুৱেশ্যন হয় ফাইভ লিখিবা, আৰু এনেকৈ তোমালোকে কুৱেশ্যনৰ এনচাৰ দিয়াৰ চেষ্টা কৰিবা। এনেকৈ কুৱেশ্যনৰ এনচাৰ দিলে কি হয়, টোটেলি নাম্বাৰ ইয়াত কাটিব নোৱাৰে, ভালদৰে তোমালোকে এনেকৈ সজাই তোমালোকে লিখাৰ চেষ্টা কৰিবা। আৰু মোৰ চেনেল আৰবিক মিডিয়া চাম ছাবস্ক্ৰাইব কৰিবা, লাইক কমেণ্ট শ্বেয়াৰ কৰিবা, ধাৰাবাহিকভাৱে তোমালোকে এনেকুৱা ভিডিঅ' পাবা।